দুলীয়াজান লৈ বুলি ওলাইছোঁ। এইফালে হৈছে মানুহজন, এইফালে হৈছে পিছফালে বহি আছে নেনা বড়ো। নেনা বড়ো কাম এটাত ওলাইছোঁ আৰু এইফালে আমাৰ দুলীয়াজানত ৰাস্তা বনি আছে যিহে নেকি এইকাৰণে গাড়ী খলং গৈছে দেই। এইফালে কাম লাগি আছে চব JCB। তাৰপিছত মানে কি কামত গৈছোঁ বাৰু জনাম। তেনেহ'লে নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। তাৰপিছত এতিয়া মানে কি ওলাইছোঁ মন্দিৰলৈ বুলি, যিহে নেকি নেনাৰ পৰীক্ষা 12 তাৰিখৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাইনেল। আপোনালোকেতো গোটেইখিনিয়ে জানে আৰু মেট্ৰিকৰ 12 তাৰিখে আৰু তাৰ হায়াৰ ছেকেণ্ডেৰী 12 তাৰিখে, তাৰপিছত মেট্ৰিকৰ 16 তাৰিখে। সেয়েহে ওলাইছোঁ মন্দিৰত এনেই চাকি এগছি আৰু জ্বলাই হগে এনেই মানে কি আৰু মানে কিবা কিবি বাধা বিঘিনি অকণমান কিজানি ছাইড হয় আৰু সেয়েহে ওলাইছোঁ। গাড়ী ভিডিঅ' বা ভিডিঅ' আৰম্ভ কৰি দিলোঁ। ঘৰত যিহে হোৱা দোৱা ওলোৱা টাইমত ভিডিঅ' কৰিব নহয়েই মানে, সেইবাবে গাড়ীৰ পৰা আৰম্ভ কৰি দিছোঁ। তাৰপিছত এয়া গৈ আছোঁ, দেখিছে আমাৰ এইফালে ইয়াৰ ৰাস্তা বনি আছে দেখিছে। সেয়া আৰু মন্দিৰ পাই দেখুৱাই থাকিম আপোনালোকক কোনটো মন্দিৰত গৈছোঁ দুলীয়াজানৰ। তাৰপিছত মানে কি ভিডিঅ'টো আগলৈ চাই থাকক। মন্দিৰৰ ওচৰত পালোহি, যিহে নেকি শনি মন্দিৰ, সেইবাবে মিঠাতেল চাকি বন্তি সকলোখিনি লৈ ল'লোঁ, মিঠাতেল দান দিবৰ বাবেও। তাৰপিছত এয়া দেখিছে কলা মিঠাই লৈ গ'লে বেছি ভাল হয়, যিহে নেকি শনি দেৱতা কলা বস্তু বেছি ভাল পায়, সেইবাবে আৰু এয়া হোটেলত সোমালোঁ দুইজনীয়ে। এইফালে গোটেইখিনি বেগত ভৰাই ল'লোঁ। দুইজনী মন্দিৰত আহি পালোহি। তাৰপিছত এইফালে এয়া নেনা বড়ো দেখিছে, এয়া হৈছে মন্দিৰ। টিউবৱেলত ভৰি হাত ধুই লওঁ, পানী চানী ছটিয়াই লওঁ। ভৰিকেইটা অকণমান দিয়াওঁ দেই, বুঢ়া আঙুলিত যিহে নেকি দুখ পাই আছোঁ। এই মন্দিৰ হৈছে ডেইলি বজাৰৰ শনি মন্দিৰ, ইয়ালৈ বুলি ওলাইছোঁ দুইজনী। কৃষ্ণ কৃষ্ণ ধূপ চাকি বন্তি জ্বলাই দান দক্ষিণা দিয়াৰ পিছত নেনাক এয়া শ্লোক মোটোৱালে আৰু মন্দিৰত এয়া দেখিছে বাবাজীয়ে শ্লোক মোটোৱাই আছে। মন্দিৰখন এয়া দেখিবলৈ এনেধৰণৰ, বেলিটো পৰি আছে সেইবাবে আৰু অলপ ধোঁৱা ধোঁৱা দেখিছে। এইফালে চাওক আইগৰাকী বহি আছে মন্দিৰৰ সন্মুখতে, কিবা এটকা পাওঁ নেকি, সেয়েহে দি দিলোঁ। 10 টকীয়া খুচুৰা নাছিলে, 20 টকা তাই এখেতৰ ওচৰতে খুচুৰা কৰি 10 টকা এটা দিলোঁ আৰু 10 টকা কি কৰিলোঁ গেটত বহি থকা সেইজনক দি দিলোঁ। ধূপ বন্তি চাকি জ্বলাই পূজা চজা কৰি এয়া ভিক্ষাৰীক দান দক্ষিণা দি দুইজনী ওলাই আহিলোঁ। মন্দিৰলৈ মিঠাই নিয়া হোটেলখনতে দুইজনী সোমাই ল'লোঁ। একদম মজা আছে, গৰম গৰম এয়া পুৰি খাই ল'লোঁ। দেখিছে মজা, মাত্ৰ 30 টকা দেই এইখন থালি। সেয়েহে দুইজনী মাৰি ল'লোঁ 2খন থালি। আপোনালোকক আজি এটা কথা কওঁ, মই সকলোখিনি মানে কণ্ট্ৰল কৰিব পাৰোঁ, কিন্তু ভোক কিন্তু কণ্ট্ৰল কৰিব নোৱাৰিলোঁ। সেইবাবে নোখোৱা নোবোৱাকৈ গৈছিলোঁ মন্দিৰলৈ বুলি। সেয়া ওলাই মেলি আহি দুইজনী এয়া দেখিছে আহোঁতেতো দুইজনী মজা আছে, গাড়ীত আহিলোঁ। এতিয়া উপায় নাই আৰু টুকটুকিতে যাব লাগিব, যিহে নেকি দেউতাৰ ডিউটি গুচি গ'ল, সেইবাবে আৰু পূজা চূজা হ'লোঁ, হোটেল চোটেল খাই পেলাই ঘৰলৈ বুলি উভতো আৰু। দুইজনী ঘৰ আহি পালোহি। এয়া দেখিছে কাপোৰ কানি খুলিও ৰ'দলোঁ, মানে ৰ'দত দিছোঁ। তাৰপিছত একদম ৰ'দটো পৰিছে দেখিছে নাই পিঠিফালে, এনেকুৱা ভাল লাগে এনেকৈ পিঠিটো ৰ'দাই যে, মানে ৰ'দত বহিলে সদায় পিঠিটো মানে ৰ'দৰ ফালে থ'ব। তাৰপিছত চাহৰ ফালে মুখখন দেখিছে বেলিমুখীয়াকৈ মানে পিঠিটো থৈছোঁ। সেয়েহে আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, চুটিমুটি। চাই যদি ভাল পালে লাইক এটি কৰিব, কমেণ্ট কৰি জনাবচোন কেনেকুৱা পাইছে মোৰ ভিডিঅ'বোৰ। তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইবটি কৰিলে মানে কি হয়, আপোনাৰ ওচৰত সোনকালে ভিডিঅ'টো যাব, আগতেই পাবগৈ, আগতীয়াকৈ চাই ল'ব পাৰিব। সেয়েহে ছাবস্ক্ৰাইবটি কৰি ল'ব। আৰু আপোনালোকে সহায় নকৰিলেনো কোনে কৰিব কওকচোন, হয় নাই কওক।
হিপ চিপ গুলি গৈছোঁ আৰু দেই কওঁতে অলপ বুজিব আপোনালোকে আজি তাতে মন্দিৰৰ ওচৰৰ পৰা আহিলোগৈ তাতে যি টি মন্দিৰো নহয় শনি মন্দিৰ সেয়েহে আজি ভিডিঅ'টো ইমানেই তেনেহ'লে বাই বাই